ইমান দিনৰ মূৰত ঘৰত আহিছোঁ। আজি বলক আজি দুপৰীয়াৰ চব্জি মই বনাম, ভোল আলু মাছৰ সৈতে। আহক তেতিয়াহ'লে। হৈছে ভোল আৰু আলু, মানে চুটকি বজাতে কাটি যায়, মোৰ নাই কাটা কিয়? হৈ গ'ল এয়া ভোল আৰু আলু। কেৰাহী দি দিছোঁ। কেৰাহীটো লেতেৰা বুলি নাপাব দেই, কেৰাহীটো কলা কলাই নাযায়। ইফালে চিষ্টাৰে ভাজি আছে লেচেৰা ভাজি, মাই চিষ্টাৰ। ইফালে চা, এইফালে আমাৰ দুটা বডিগাৰ্ড চিকু। ভাত বনাই আছো। আমাৰ নানা বনাও চিকু। কি চাই আছা? ঐ ঐ ঐ ঐ দুষ্ট কৰবাৰ। ঐ ঐ এতিয়া কেৰাহীটো গৰম হোৱাত মই দি দিছোঁ তেল, পিঁয়াজ আৰু জলকীয়া। চব্জিখিনি মই ইফালে মিক্সাৰ মেচিনত এইখিনি মই মিক্স কৰি লওঁ। আদা ধুনীয়া পেষ্ট হৈ গৈছে এইখিনি। পিঁয়াজখিনি ৰঙচুৱা হোৱা মানে মই দি দিছোঁ বিলাহী। চব্জিত দিবৰ কাৰণে গৰম পানী। এতিয়া মই দি দিম ইয়াতে ভোল আলুখিনি। সোৱাদ অনুসৰি নিমখ, কালাৰ অনুসৰি হালধি। এতিয়া অলপ সময়খিনি ঢাকি দিম। 3 মিনিট হৈ গ'ল। এতিয়া দিম ধনিয়া গুড়া। এতিয়া দিম আদা আৰু নহৰুখিনি পেষ্ট। এতিয়া ইয়াত মই দি দিম গৰম পানী। এতিয়া মই দি দিম মাছ। এতিয়া মই 5 মিনিটৰ বাবে ইয়াৰ ভোক লাগছি, ভোক লাগে কাৰণে কি ভোল আলু মাছৰ চব্জি ডান। এতিয়া মই ভাত খাম। জলকীয়া আচাৰ দি অলপ খাব নেকি?